হেল্ল ফ্ৰেণ্ডছ, সংগীতাজ ব্লগৰ অন্য এটা নতুন ভিডিঅ'ৰ মাজলৈ মই সংগীতা দিহিঙাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ বাবে আগবঢ়াইছোঁ গাহৰি মাংসৰ এটা খুবেই সুস্বাদু ৰেচিপি। আজি মই গাহৰি মাংস বনাইছোঁ লাইশাকৰ লগত, সেয়ে ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু ভাল লাগিলে লাইক এটা কৰি দিব। তেতিয়াহ'লে আহকচোন ফ্ৰেণ্ডছ, ভিডিঅ'টোৰ মাজলৈ যাওঁ। ৰেচিপিটোৰ বাবে এয়া লৈছোঁ গাহৰি মাংস। মাংসখিনি ভালদৰে ধুই পৰিষ্কাৰ কৰি এটা প্ৰেছাৰ কুকাৰত তিনিটামান চিটি অহালৈকে মই বইল কৰি লৈছিলোঁ। তেতিয়া মানে বইল কৰি ল'লে মাংসত থকা চৰ্বিখিনি কিছু পৰিমাণে হ'লেও কমি যাব। আৰু মই অকণমান নিমখো দি লৈছিলোঁ। মাছখিনি অলপ কোমল হৈ অহাত আৰু কালাৰটো চেঞ্জ হোৱাত ইয়াতে এতিয়া দি দিছোঁ থেতেলিয়াই ৰখা আদা নহৰুৰ পেষ্টখিনি। দি আকৌ কিছু সময় ফ্ৰাই কৰি লৈছোঁ যাতে আদা নহৰুৰ কেঁচা গোন্ধটো মাৰ যায়। পিছত ভালদৰে আকৌ এবাৰ লৰাই লৰাই ভাজি লৈছোঁ। আৰু মাংসখিনি যিহেতু আগতে বইল কৰি লোৱাই আছে, সেইকাৰণে বেছি ভাজি থকাৰ প্ৰয়োজন নাই। আৰু ফ্ৰেণ্ডছ, এটা কথা বাৰু মন কৰিছেনে, আজি মই মাংসত আলু দিয়া নাই। আলু নিদিয়াকৈ আজি গাহৰি মাংসৰ জুতি লওঁচোন। এতিয়ালৈকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যিসকলে মোৰ
মানে আজি ভিডিওটো আগবঢ়াইছোঁ। আৰু আজি মোৰ ভিডিঅ'টো চাই যদি ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো আজিলৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া মই আপলোড কৰা সকলো ধৰণৰ ভিডিঅ' ন'টিফিকেশ্যন আপুনি নিয়মীয়াকৈ পাই থাকিব। তেতিয়াহ'লে আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেন্তে বাই বাই।